চাহ জনগোষ্ঠী গোল, সংখ্যালঘুও যাও যাও। 2032ৰ ভিতৰত সংখ্যালঘুৰ সমৰ্থন নোহোৱা হৈ যাব কংগ্ৰেছৰ। 24ত সংখ্যালঘুৰ দপদপনি থকা নগাঁও করিমগঞ্জ যাব বিজেপিলৈ। বহুবিবাহ, বাল্য বিবাহ, তিনি তালাকৰ মাষ্টাৰ ষ্ট্ৰকেৰে সংখ্যালঘুৰ জীয়ৰী বোৱাৰীৰ মন মগজুত থিতাপি ললে গেৰুৱা বিজেপিয়ে। বিজেপিৰ আগ্ৰাসী এই ৰণনীতিত ছত্ৰভংগ দিছে অন্তঃকন্দলত জৰ্জৰিত কংগ্ৰেছ। সুদীৰ্ঘ 70 বছৰে সংখ্যালঘুৰ ভোট লৈ সংখ্যালঘুৰ বাবে একোৱেই নকৰা কংগ্ৰেছৰ হাতৰ পৰা এইবাৰ হয়তো ওলাই যাব নগাঁও করিমগঞ্জ। করিমগঞ্জ, নগাঁও এই দুখন সিটত আমাৰ UDFৰ সৈতে প্ৰতিদ্বন্দ্বিতা আছে, তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব। কিন্তু করিমগঞ্জ আৰু নগাঁৱত UDF, কংগ্ৰেছ আৰু বিজেপিৰ তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব আৰু বিজেপি জিকাৰ সম্ভাৱনা উজ্জ্বল। নগাঁৱত কংগ্ৰেছ, UDF আৰু বিজেপিৰ তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব। আজিৰ দিনত যদি সোধে আমি অকণমান আগবাঢ়ি আছোঁ। 23 লাখ সংখ্যালঘু ভোটারের দপদপনি থকা ধুবুরীতো এইবার মিত্রজোটে থিতাপি লৈছে। বদরুদ্দিন আজমলর জরাফুকার রাজনীতি উপরাই পেলাবলৈ বিজেপি মিত্রজোটে হিতাধিকারীর কার্ড লৈ ধুবুরীত প্রবেশ করেছে। ধুবুরী লোকসভা সমষ্টি বিজেপিয়ে নিজের দখললৈ আনিব নোৱাৰিলেও যুদ্ধক্ষেত্রৰ পৰা কংগ্ৰেছক উফৰাই AIUDFক টক্কৰ দিবলৈ সাজু হৈছে। যি কথা প্রকাশ পাইছে মুখ্যমন্ত্রীর বক্তব্যত, ধুবুরীত UDF আৰু কংগ্ৰেছৰ মাজত প্ৰতিদ্বন্দ্বিতা হ'ব। আজি আমি তৃতীয় পৰ্যায়ত আছোঁ, কিন্তু লাহে লাহে আমি যেতিয়া সোমাই পৰিম হয়তো ভাল হোৱাৰ সম্ভাৱনা থাকিব। কিন্তু এই মুহূৰ্তত যিটো UDFৰ ফালৰ পৰা কোৱা হৈছে যে 3খন আসনত তেওঁলোক প্ৰতিদ্বন্দ্বিতাত থাকিব, 3খনৰ 2খনত আমাৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব, 1খনত তেওঁলোকৰ কংগ্ৰেছৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব। সৌ সিদিনালৈকে মিয়া ভোট নালাগে বুলি দম্ভালি মাৰি থকা বিজেপিয়ে এইবাৰ মিয়া মুছলমানকে টাৰ্গেট কৰিছে। দক্ষিণ ভাৰতত হ'ব পৰা ঘাটি পূৰণ কৰিবলৈ বিজেপিয়ে যে মিয়া মুছলমানৰ প্ৰতি ইমান সহনশীল হৈছে তাত কোনো সন্দেহ নাই। 29ৰ দেউনা পাৰ হ'বলৈ বিজেপিয়ে মিয়া মুছলমানক সাৰথি কৰিয়ে যে আগবাঢ়িব তাৰ ইংগিত পোৱা গ'ল মুখ্যমন্ত্ৰীৰ এটা বক্তব্যত। এতিয়াও অসমীয়া মুছলমানক বাদ দি মিয়া মুছলমান অঞ্চলত এতিয়াও আমি বহুত সংগঠন বৃদ্ধি কৰা নাই, কাৰণ এটা সময় লাগে। 2026 চনৰ ভিতৰত অসমীয়া মানুহ, হিন্দু মুছলমান যিমান আছে সকলো যোগদান কৰিব, আৰু মিয়া মুছলমানসকলেও 2032 চনৰ ভিতৰত বিজেপিত যোগদান কৰিব। গতিকে একেবাৰে শূন্য হওঁতে সময় লাগিব। ৰকিবুল হুছেইনটো বিজেপিত নাহে, ৰেকিবুদ্দিন আহমেদটো বিজেপিত নাহে, জাকিৰ ছিকদাৰ নাহিব, নুৰুল হুদা নাহিব, গতিকে নাহা লিষ্ট এখনো আছে। কিন্তু মোটামুটি ৰাজীৱ ভৱনত আপুনি, আমি যেনেকৈ ইয়াত শংকৰ উৎসৱ পাতোঁ, ৰাজীৱ ভৱনতো খালি এটা শ্লোগানে চলি থাকিব, কিন্তু 32ত সেইটোও নোহোৱা হৈ যাব। বিজেপিৰ নিৰ্বাচনী সভালৈও হিলদল ভাঙি আহিছে সংখ্যালঘু ভোটাৰ। কংগ্ৰেছ AIUDFৰ সংখ্যালঘু নেতাই আনকি বিজেপিত কৰিছে যোগদানো, কিন্তু নিৰ্বাচনী সভাৰ দৰে সংখ্যালঘুৰ ভোট বিজেপিলৈ যাবনে নাযায় তাক লৈহে নিশ্চিত হ'ব পৰা নাই বিজেপি শিবিৰ। লোকসভা নিৰ্বাচনত আমি ভোট পোৱা নাছিলোঁ, বিধানসভা নিৰ্বাচনত ভোট পোৱা নাছিলোঁ, এই গোটেই অঞ্চলটোত আমি কিমান ভোট পাইছিলোঁ? লোকসভা নিৰ্বাচনেই কওক, বিধানসভা নিৰ্বাচনেই কওক, পঞ্চায়ত নিৰ্বাচন হওক, কোনোবা এটা নিৰ্বাচনত এই গোটেই অঞ্চলটোত আমি ভোট পাইছিলোঁ। এই সকলোবোৰৰ প্ৰতি লক্ষ্য ৰাখিয়েই 2032ৰ কথা কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। যদি এইবাৰ লোকসভা নিৰ্বাচনত সংখ্যালঘুৰ ভোট বিজেপিলৈ আহে তেন্তে অসমৰ প্ৰেক্ষাপটত ভৱিষ্যতে বিজেপিয়ে সলনি কৰিব নিৰ্বাচনী ৰণনীতি।
যদি এয়াই হয় চাহ জনগোষ্ঠীর পাছত সংখ্যালঘু ভোটারেও কংগ্রেসেরই অবস্থান করিব বিজেপি পক্ষত। ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।